Welcome back to my second channel, Chimpy Entertainment. Aru a cup sahor bra azimoy mur din to arampo korim. Aru a dunia cup to mu gift korisile bobita boye. Aru moi te ki kham. Moi kham red tea. Mane moi lalsa khai phalpa. Moi kakhir san na khau. So ajir video to jay bohut besi interesting. Aru bohut kiba kibi mane bohut kiba kibi aji khoti jabo pare. Thik nai. Tar agote moi gasa dhuilam ga dhui ekdam bohizam. Our video to skip no karagoy sampurna koi sabo gotike moi sakap joli se khau aru gari video to arambho kori diok sai thakibo dei aru subscribe korane jodi jani no hoy gotike arambho kori diso ar video to dei ekdom moi gaba dhui holu ready aru aji moi kham banjonborno na khau banjonborno di arambho wa jiman bila koy di phalana dimkara e bila kok mane moi aji খাম একদম এক ঘণ্টাত মই একদম ব্যঞ্জনবর্ণ খাই ফিনিশ কৰি দিম মানে ব্যঞ্জনবর্ণৰ এইবিলাক দেই আজি মোৰ এসিস্ট্যান্ট হিচাপত মই আজি ৰাখিম মোৰ মাক আৰু মাক কৈছো এইফালে মায়ে মানে কি হোটে অ ক খ গ খ নি লিখিলে যে স্বৰবর্ণ ব্যঞ্জনবর্ণ গটিকে মাক মই লিখিব দিছো বাটা বাজি 5 মিনিট হল আৰু গটিকে মই 1 বাজি 5 মিনিটত খতম কৰিব লাগিব 1 বাজি মই বহুত বেছি আপলা ডাবলা বকি আছো জল্দিছে মই আৰম্ভ কৰি দিও আৰু একদম টাইম গৈ আছে বলামা জল্দিছে খাই দিও প্ৰথমতে মই শুৰু কৰিব লাগিব কয়দি শুৰু কৰিব লাগিব কয়দি কি পাও না জানো চাও গৈ দিয়া কোয়েডি মানে কি বহুত বেছি বস্তু পাইছিল কিন্তু কোয়েডি কি হল মানে মোৰ কোয়েডিতে কল কল হ'ব কিবা কিবা কুহিয়ারু হয় কুহিয়ার মানে কি ইতে কাটা মানুহ নাই কাৰণে মায়ে কৈছে যে জল্লিছে কণীটোকে বইল কৰি দিও আৰু জল্লিছে বহাই দিয়া মা এ আইতে আৰু কণীটো বইল বইল দেৰি গটিকে কণীটো বইল বইল হ'ব আৰু খাই দিও কোয়েডি মানে বহুত কিবা কিবি হৈ যায় কল আছে তাৰ পিছতে কমলা কমলাটো মানে যায় এইটো সিজনত খাব মন না যায় আৰু কোয়েডি মানে কুহিয়ারু হয় কিন্তু মই জল্লিছে মানে কণীটোকে বইল কৰি ললো ইতা কণীটো খাই দিও কণী খাই মই বহুত ভাল পাওঁ আৰু মই I am going to go to the house. আৰু মায়ে এটা লিখিব মানে মই কি কি খাই কি খতম কৰিলোঁ এটা মায়ে লিখিব কলমটো আনিছিলোঁ এই নাই জুলিয়ানা টাইম গৈ আছে আৰু আমাৰ এসিষ্টেণ্টে লিখি যাব এটা কি কি খালোঁ এটা কৈৰি খালোঁ মই কল খালোঁ কণী খালোঁ কণী খালোঁ আৰু খয়েদি খালোঁ মই সেইযোৰ আৰু এতিয়া মই আৰম্ভ কৰিব লাগিব গ গয়েদি বা কি পাওঁ গয়েদি মানে কি বহুত বস্তু হয় গাজৰ হয় আৰু কিবা গুড় হয় গুড় মই মানে এনেই খাই ভাল নাপাওঁ সেইকাৰণে পাগল লাউৰা মায়ে কৈছে গাখীৰ পানী খায়ো ভাল নাপাওঁ কাৰণ কণী খাই উঠি যদি গাখীৰ খাই দিওঁ অৱস্থাটো কি হ'ব মই একেবাৰে নাজানো কিন্তু চেলেঞ্জৰ কথা খাবই লাগিব গয়েদি হৈ গ'ল আৰু এতিয়া ঘয়েদি জ্বলিছে বিচাৰো কি হ'ব মা গয়েদি ঘয়েদি এতিয়া কি হ'ব খাওগৈ মায়ে কৈছে ঘয়েদি মানে ঘাঁহ আহে যিহেতু মই নহয় মই কোনো একদম মানে জানোৱাৰ নহয় যে মই খাম এইবিলাক একদম ছাগলী নহয় যিহেতু সেইকাৰণে ভাবিছোঁ ঘয়েদি মানে কি ঘিকে খাই দিওঁ আৰু কি কৰিম কণী খালোঁ কণী খাই গাখীৰ খালোঁ গাখীৰ খাই দিয়া মই ঘি কি হ'ব অৱস্থা নাজানো তাতে মোৰ গেষ্ট্ৰিক বহুত বেছি অকণমান খাব লাগিব চেলেঞ্জৰ কথা বহুত এই মানে ক'ব নোৱাৰি উঙৈটি মানে মই একো খোৱা বস্তু একো বিচাৰি নাপালোঁ যদি আপোনালোকে জানে মোক কমেণ্ট কৰি জনাব পাৰে মই নেক্সট টাইম আৰু এবাৰ চেষ্টা কৰিম আৰু ব্যঞ্জন বৰ্ণখন খাবৰ কাৰণে গতিকে চয়েদি খাম মই এতিয়া চেনি আৰু চেনি কওঁতে আলহী ঘৰত গ'লে মানুহে সোধে চেনি খাব নেকি পিছে মই জীৱনত কাৰো লগত চেনি খাই পোৱা নাই কিন্তু আজি খাম চেনি বহুত বেয়া পাওঁ সৰুতে দাদাই খাইছিলে চেনি এনেকৈ চুৰ কৰি মই কোৱাৰ মোৰ মানে মোৰ কোৱাৰ কথা নাই আছিলে মামক সৰুতে চেনি খাইছিলোঁ জানো আৰু দ্বিতীয় চয়েদি এটা বস্তু খাম যিটো বস্তুৰ কথা মই ভাবিবই নোৱাৰোঁ আৰু এইটো বস্তুটো মই নিজে লগাইছিলোঁ এয়া বেয়া লাগিছে কাটিব বেয়া লাগিছে যিমান মোৰ খাব বেয়া লাগিব সিমান
মায়ে কাটি আছে কারণ মোৰ এসিস্ট্যান্ট যেহেতু রাখিছো মায়ে কাটিব লাগিবই মাই গড আজি কি হব না জানো নেক্সট ভিডিওত চিম্পি ডেকাক আপোনালোকে দেখা পাবনে নাপায় না সেইটো না জানো এইয়া চালগুড়ি আৰু এতিয়া মই চেলেঞ্জ খাবলৈ গৈ আছো মানে চেলেঞ্জ কৰি দুইটা চালগুড়ি বহুত ধুনীয়া হৈছে কিন্তু খাই বা কিমান ধুনীয়া লাগে ভয়ংকৰ মানে সোৱাদ ইমান ধুনীয়া সোৱাদ ডিটিএছৰ চেলেঞ্জ কৰি মই একদম হৈ গ'লোঁ বাঘ বান আৰু এতিয়া বৰ্গীয়া জয় বৰ্গীয়া জয়ৰ যোনটো চেলেঞ্জ কৰিম সেইটো মানে ভাবোঁতেই দিল মানে খুচ হৈ গৈছে মোৰ কিমান কি ক'ম আৰু সেইটো নিজৰ ঘৰতে লগা জলকীয়া আৰু এতিয়া মায়ে চিঙিছে এইবিলাক জলকীয়া আৰু এতিয়া মই খাম নিজৰ ঘৰৰ জলকীয়া কি ধুনীয়া লাগিব খাই ন বহুত ধুনীয়া লাগিব ভাবিবই নোৱাৰি রে তো এল লাগে এতিয়া মোৰ টাইমটো কিমান হ'ল টাইমটো 12টা বাজিকে 25 হ'ল 12টা 25 আৰু বহুত বেছি জলকীয়া লাগিছে আৰু এতিয়া ঝয় দি বনাম ঝালমুড়ি জলকীয়াৰ লাগিলে জ্বলা আৰু এতিয়া পিঁয়াজ কাটি চকুত আহিছে পানী মানে মোৰ অৱস্থা ভাবিব নোৱাৰা হৈ গৈছে একদম আৰু এতিয়া ঝয়েদি এয়া হ'ল ঝয়েদি ঝালমুড়ি ঝালমুড়িত চব দিয়া গৈছে টেঙা চেঙা চব দিয়া গৈছে কিন্তু জলকীয়া দিয়া নাই কাৰণ জলকীয়া একমাত্ৰ খাই একদম উঠিছোঁ মই মাত্ৰ ছোৱালী মানুহ ঝালমুড়ি খাইতো ভাল লাগে বহুত বহুত কিবা চেলেঞ্জ একদম বহুত ক খাইছিলোঁ ক খাওঁতে ভাল লাগিছিল আৰু কি খাইছিলোঁ কিবা এটা খাওঁতে ভাল লাগিছিল মোৰ তাৰপিছত এইটো ভাল লাগিছিল অলপমান টেঙেচি খাই পোৱা নাই জীৱনত ফাৰ্ষ্ট টাইম খাম ভাল লাগিব নে মা নাজানো বঢ়িয়া তোমাৰ ছোৱালী আজি মৰে নে জীয়াই মধুনীয়া থ ক'ত পাম কি পাম মধুনীয়া থ এদি হ'ল থাৰি থাৰি এতিয়া কচু বনাই খাবহে মন যোৱা নাই আৰু মায়ে এটা মানে ধুনীয়া চলিউশ্যন উলিয়াই থ এদি থাৰি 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 যিয়ে নহওক থাৰি পাণৰ থাৰি গতিকে পাণৰ থাৰিটো স্পানৰ থাৰি হতা হয় না গতিকে থাৰি স্থাৰি হতা হয় গতিকে মই খাই দিম এতিয়া থ এদি থাৰি কনফিউজ হ'ব নালাগে এয়া পাণৰ থাৰিয়ে হয় এইডাল পাণডালে দেখুৱা আৰু এইডাল হ'ল পাণ আৰু এয়া হ'ল থাৰি চুলি সোমাই গৈছে বাৰু ভাল লাগিছে একদম থৈ দি থাৰি আৰু এতিয়া কি হ'ব দ ধুনীয়া লাগিলে এতিয়া খাব খাম মই দয়েদি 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 হ'ব ডালচেনি মায়ে কৈ দিলে গতিকে এতিয়া আৰু যাব লাগিব ভিতৰত বাহিৰৰ পৰা ভিতৰত মানে আজি পৰা এডভেঞ্চাৰ গেম হৈ আছে এয়া দয়েদি হ'ল ডালচেনি মই যেতিয়া সৰুতে মানে স্কুলত পঢ়িছিলোঁ তেতিয়া মোৰ লগৰ ল'ৰা এজন আছিলে প্ৰায় মোক ডালচেনি আনিকে দিয়ে আৰু মনত পৰি গৈছে মই বিৰাট ভাল পাওঁ খাই কিন্তু এই ডালচেনি মই এনেকুৱা লাগিছে যেন এইটো চকলেট মই খাই আছোঁ ভাল লাগিছে মায়ে মানে ছেটিছফাই নহ'ল এইটো দিব দিলে পেলাই আৰু এয়া পূৰা ডাঙৰ ডালচেনি তেওঁলোকে মোক খাব দিছে মানে আজি জীয়েকক কিবা কিবি উল্টা পুল্টা বস্তু খুৱাই মানে মাৰিম বুলি ভাবিছে সময় একদম বহুত বেছি কম গতিকে অলপমান মই যাব লাগিব দৌৰি দৌৰি আৰু আমাৰ এই দলঙৰ পাৰত আছে ঢেকীয়া ঢেকীয়া বিচাৰি এতিয়া মই যাম আৰু গৈ আছোঁ ঢেকীয়া বিচাৰি পাম নে নাপাওঁ সেইটো নাজানো গতিকে জ্বলি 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 মই যাওঁ ভাগৰ লাগিছে ঢেকীয়া বিচাৰিম ধৰেদি ঢেকীয়া বিচাৰি বিচাৰি এডাল পালোঁ মই একদম কোমলীয়া ঢলিত ধৰে ধে ধে ঢেকীয়া গতিকে এডালক যায়কে মই এতিয়া কি কৰিম আৰু পুৰি খাব লাগিব জ্বলিছে মই এতিয়া ঘৰত যাওঁ
ঢেকিয়াডাল বনোৱাৰ ইমান অসম্ভৱ কাৰণ এডালে ঢেকিয়া যিহেতু আৰু গতিকে পুৰি খাই দিছোঁ আৰু ভূত লাগিছে কিবা জ্বলা জ্বলা কিবা টাইপ লাগিছে মানে ঢেকিয়া খাই ভাল পাওঁ কিন্তু এনেকৈ খাই ভাল নাপাওঁ মধুনীয়া ত মধুনীয়া থ মধুনীয়া দ মধুনীয়া ধ আৰু মধুনীয়া ন দিছ ইজ কল এডভেঞ্চাৰ বুলি যে কয় একে কয় এ মই এতিয়া পঢ়িব ওলাইছিলোঁ আৰু এতিয়া নয়েদি মই খাম একদম ঘৰৰ ফ্ৰেছ এবাৰ নেমু চেমু লগাই নাই নেমুডাল আমাৰ মৰি গৈছে গতিকে নয়েদি খাই দিম মই নেমু আৰু এয়া ঘৰত আছে নেমু খাই দিওঁ কিন্তু এনেকৈ কেনেকুৱা লাগিব নাজানো বেছি নেমুটো টেঙা অৱশ্যে নেমুও টেঙাই থাকে খাই দিলোঁ নেমু তৈয়াৰী হয় তামোল আৰু তামোল মানে কি তামোল খাই ভাল লাগে কিন্তু তামোলৰ লগত যদি পাণ নাথাকে বহুত বেছি বেয়া লাগে হয়নে নহয় গতিকে অকণমান তামোলে খাম অসমীয়া মানুহ তামোল খোৱাৰ মজাটো যোনটো আছে ন এইটো অসমীয়া বুজিব আৰু বেলেগে বুজি নাপায় আৰু এইখিনিতে মই এটা কথা কৈ থওঁ দেই মই এইমাত্ৰ মানে ন'টিচ কৰিলোঁ কুকিং ইজ লাভ মানে একদম গতিকে আৰু ফুড চেলেঞ্জত যদি এনেকুৱা এটা স্পৰ্টিং পিন্ধা যায় তেতিয়া আৰু মজাটো অলপ দুগুণা দুগুণা হৈ যায় থেকেৰা মানে কি আমাৰ ঘৰত মায়ে মানে এনেকৈ শুকাইকৈ ধুনীয়াকৈ থৈ দিয়ে মানে কি কিবা মাছৰ তৰকাৰী চৰকাৰী বনালে মানে দি দিয়ে বহুত ধুনীয়া লাগে থৈ দি থেকেৰা খাই ভাল লাগিছে কিন্তু এটা যদি অলপমান নিমখল হয় মজা লাগি গ'ল হয় অলপ অলপ কেহেপা এটা লাগে আৰু গৰম দিন আহি আছে ন আহি আছে মানে গৰম দিন আহিয়ে গ'ল গৰম দিনত এয়া পানী তিয়াই বা টেঙাৰ তৰকাৰী বনাই খায় মজা বেলেগ বেলেগ আৰু যিহেতু আমি এঘণ্টাত খতম কৰিম কৈছিলোঁ এতিয়া এঘণ্টা হ'ব কাৰণে বহুত বেছি কম টাইম আছে আৰু দৈ দি হ'ব এতিয়া দালি গতিকে মায়ে এতিয়া দালি ওলাইছে দালিখিনি ধুব লাগিব খাব লাগিব বাপৰে বাপ কেনেকুৱা লাগিব দালি এনেকুৱা খাই পোৱা নাই মই দালি খাই পোৱা নাই মানে মই কেঁচা দালি এনেকৈ খাই পোৱা নাই আৰু মানে বনাই কৰি ধুনীয়াকৈ খাই দিছে এয়া হ'ল এতিয়া মায়ে আনি দিছে এয়া দালি এচিষ্টেণ্ট পিছত ক'ব নহয় দালি মই খোৱা নাই বুলি ক'ব ৰ'ব আৰু কেইটামান লৈ লওঁ পিছত আৰু কমপ্লেইন আহি যাব দালি মই মানে একো লিপষ্টিক চিপষ্টিক একো লগাব নাই কাৰণ খাই থাকিব লাগিব খাই থাকিব লাগিব একে ইমান টান ন আৰু 5, 10, 15, 20 মিনিট আছে 20 মিনিটত আৰু বাকীকেইটা চেলেঞ্জ কমপ্লিট কৰিব লাগিব ভয় লাগিছে হ'বনে নহয় নাজানো ধয়েদি ধুনীয়া বিচাৰি বিচাৰি আমি একদম আহি পালোঁ ইফালে এইপিনে বোলে ধুনীয়া লাগিছে বোলে মায়ে কৈছে আৰু কি বা ধুনীয়া বোলে ধুনীয়া গুটি আছো নি নাখাওঁ মই নাখাওঁ ধুনীয়া গুটি ধুনীয়াও ভাল হে ভগৱান মৰি মাজি ঠিক নাই বাপৰে বাপ এইবিলাক কি হয় ধুনীয়া ধুনীয়া গোন্ধাইছে ধুনীয়া হয়নে নহয় নাজানো মায়ে আজি কি হ'ব নাজানো চুপ যা সাত মিনিট ফেল চুপ গুটি লাগিলে বহুত বেয়া চেলেঞ্জ কৰি কৰি মোৰ একদম মাথা বিষ হৈছে যিহে খাদ্যবিলাক খাই খাই কি নহ'ব আৰু এতিয়া নয়েদি বিচাৰি যাম নহৰু নহৰু বোলে মায়ে বোলে লগাইছে বোলে সেয়াৰে এতিয়া আৰু ফ্ৰেছ নহৰু জীয়েকক খুৱাব বিচাৰি যাওঁ আৰু এয়া ঘৰৰ ফ্ৰেছ নহৰু এতিয়া খাম মই ঘৰৰ নহৰু চেলেঞ্জৰ কাৰণে যে ইমান বেয়া বেয়া বস্তুবিলাক খাব লাগিব মই ভবা নাছিলোঁ বেয়া মানে ভাল বস্তুহে এনেকৈ নিসিজোৱা নকৰাকৈ অদ্ভুত বস্তুবিলাক মই খাইছোঁ আজি জীৱনত ফাৰ্ষ্ট টাইম কেৱল আপোনালোকৰ বাবে গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি প্লিজ জল্দি ছাবস্ক্ৰাইব কৰি দিয়ক ইমানবিলাক চেলেঞ্জিং ভিডিঅ' আৰু এতিয়া পয়েদি এটা ধুনীয়া বস্তু মানে বহুত সময় ধৰি খাব যিহেতু পোৱা নাই অলপমান ভালকৈ খাই লওঁ পয়েদি খাই দিলোঁ মই পানী পানী পানীৰ বাদে বহুত বস্তু আছিলে পাণ চান আছিলে কিন্তু পাণ চান খাব মন নাই পানী খাব বহুত মন গৈছিলে কাৰণ জ্বলা হালু তিতা টেহা কেহা মিঠা বহুত বেছি অলপমান ভাল লাগিছে আৰু ফয়েদি হয় ফয়েদি মানে বহুত বস্তু আছে ফুলৰি আছে আৰু কিবাকিবি আছে কিন্তু এতিয়া ফয়েদি ফুলৰি বনাবৰ কাৰণে মোৰ তাত নাই বেচন চেচন আটা চাটা একো নাই গতিকে আজি মই কি খাম ভাবি ভাবি এটা বস্তু পালোঁ আৰু যিহেতু গোলাপ জল মানুহে খায় গতিকে মই যদি গোলাপ ফুল খাই দিওঁ কিবা বেয়া হ'ব জানো বেয়া হয় যদি আৰু আছে নহয় আপোনালোকে সাক্ষী হিচাপত গোলাপ ফুল খাই দিওঁ কিজানি অলপ গোলাপ হৈ যাম মোৰ
মোৰ এছিষ্টেণ্টে পৰা মানে কাউণ্ট কৰি আছে কি খাম কি নাখাম ফয়েদি খাই দিলোঁ ফুল আৰু এতিয়া বয়েদি খাম মই বগৰী মানে এইটো শুকান বগৰী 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 নট শুকান নট ড্ৰাই বুলি কথা নাই আৰু বগৰী খাই ভাল লাগে কিন্তু মোৰ মুখখন যোনটো ন মানে গোলাপ ফুল খাই মানে এনেকুৱা হৈ আছে নহয় মানে কি ক'ম আৰু আজি মোৰ নিজকে অনুভৱ হৈছে যেন মই কিবা গৰু ছাগলী নহ'লে কিবা পোক পতংগ খাওঁ বগৰী খাই ভাল পাওঁ কিন্তু মুখৰ টেষ্ট বৰবাদ আৰু ভয় দেখাই দিলোঁ বগৰী আৰু এতিয়া ভয় দেখাম ভাত মাই বগিছে জ্বলি আনা জ্বলি আনা আৰু ভয় দেখাম মই এতিয়া ভাত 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 পাঁচ মিনিট আছে আৰু জ্বলি জ্বলি খাব লাগে খাব মন যোৱা নাই ভাল লাগে ভাত খাই পোৱা নাই সৰুতে খাই পাইছোঁ কিন্তু চাহত দি খাইছোঁ কিন্তু এনেকৈ যে কেতিয়াবা খাব লাগিব চেলেঞ্জৰ কাৰণে ভাবি পোৱা নাছিলোঁ মই নাখাওঁ আৰু ভাল লগা নাই একদম ভাল লগা নাই আৰু মোৰ চেলেঞ্জৰ হিচাপত মোৰ তাত আছে এতিয়া মৰ্টন মানে মোৰ তাত সদায় চকলেট থাকে বাকী বস্তু থাকক নাথাকক চকলেট বস্তুটো মানে মোৰ তাত থাকিবই আৰু মই দি খাই দিম এতিয়া মৰ্টন মৰ্টন মানে অসমীয়াতে চকলেটক মৰ্টন কয় ন মৰা মৰা এতিয়া ৰৈ দি খাব লাগিব ৰুটি সেইকাৰণে এতিয়া ৰুটি জ্বলি জ্বলি বনাব লাগে ক'ত গ'ল এইবিলাক জ্বলি জ্বলি মানে বস্তু বিচাৰি পোৱা বহুত প্ৰব্লেম এতিয়া মোৰ মানে আঠ মিনিট আছে মানে পাঁচ মিনিটতকৈ বেছি বাৰু আঠ মিনিটেই আছে বাৰু জ্বলি জ্বলি কৰি দিওঁ আৰু এয়া মানে কি আটা মানে গুলিকৈ ডাইৰেক্ট বনাম ৰুটি ৰুটি কি আৰু মাটি মাৰি আনা গুলি আনা কথা নাই খালেই হ'ল গেছটো বেছি আছে আৰু এয়া হৈ গ'ল মোৰ ৰুটি ইজ ৰেডি একদম জ্বলি জ্বলি বনোৱা গৈছে যিহেতু এয়া মোৰ এছিষ্টেণ্ট একদম বনাই আছে ইমান গৰম গৰম ইমান গৰম নহয় ৰুটিখন মানে কি ক'ম আৰু কটাৰী যেনেকুৱা কাটিব লগা হৈছে সেইটো খাই ভাল লাগিছে বহুত এনেকুৱা ৰুটি খাই নাপায় মোৰ ভাতৰে বেয়া নাপাম ৰুটি খাই লয়েদি ৰুটি খাই লাগি গ'ল মজা এতিয়া লয়েদি খাব লাগিব লয়েদি লয়েদি কি আছে মা লং লং ইমান ধুনীয়া বস্তু এটা খোৱাৰ পিছত এতিয়া খাব লাগিব লং লয়েদি খাম এতিয়া লং লং জ্বলা জ্বলা লাগিছে ভাল লাগে না লং খাই দিলোঁ একদম লং খাই একে লং লং হৈ গৈছে কিন্তু মই চাইছোঁ লং খাই লং হোৱা নাই মই এইটো শ্বৰ্টে হৈ আছোঁ এতিয়া ৱাব্বই দি মই একো বিচাৰি পোৱা নাই গতিকে ৱাব্বটো মই স্কিপ মাৰি দি আৰু এতিয়া মই খাম তালবিয়া খয় দি কি আছে বহুত ভাল বস্তু ভাল লাগে খাই কিন্তু মুখখন মানে ইমান বেয়া লাগি গৈছে আৰু এতিয়া মোৰ হাতত আছে মাত্ৰ তিনি মিনিট আছে তিনি মিনিটত কি কি খাব পাৰোঁ মধুনীয়া খয় দি বোলে মানে মায়ে ক'লে যে ছজনা হয় আৰু ছজনাৰ ছিজন গতিকে ছজনাডাল ইমান ভাজি কৰি থাকিবৰ কাৰণে মোৰ তাত একেবাৰে সময় নাই মোৰ হাতত একদম আছে দুই মিনিট আছে আৰু দুই মিনিটত মানে কি জ্বলি জ্বলি ছজনাডাল পুৰেগা আৰু খাইগা ছজনাডাল হৈ গ'ল পূৰা এতিয়া খাব লাগিব ছজনা বেয়া লগা নাখায় মানে যিমানখিনি ভাবিছিলোঁ বেয়া লাগিব বুলি সিমানখিনি বেয়া লগা নাই মানে বৰাবৰ আৰু হয়েদি খাব লাগিব হাজমোলা হাজমোলা খাবৰ কাৰণে এতিয়া মই লৈছোঁ পইচা লৈ লওঁ এটুকীয়া টুকীয়া একটুকীয়া এই পাঁচটকীয়া টুকীয়া লৈ লোৱা বেছি ভাল হ'ব আৰু এই পইচাটো এৰি মই এতিয়া কওঁ মাক যে হাজমোলা আনিব যাব কাৰণে মায়ে চাগে চিঞৰিব কিন্তু উপায় নাই মোৰ একদম যাব মানে বহুত ভাগৰ লাগিছে মায়ে পটাওগৈ চাওঁ জানে নাযায় অ' মা কি হয় দোকান জানা হাজমোলা আনিবৰ কাৰণে হে ভগৱান আৰু কিমান যাব লাগে জানা জানা প্লিজ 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 মাক পঠাই দিলোঁ দোকানত মানে মোৰ যাব একেবাৰে ইচ্ছা যোৱা নাই ভাগৰ লাগিছে দেখি আছে কেববিলাক বিচাৰি গৈছে ন মায়ে মানে মই অলপমান শুই লওঁ আৰু এতিয়া ডেৰ মিনিটমান আছে মই শুই লওঁ হয় দেখাম মই এতিয়া লাষ্ট চেলেঞ্জ হাজমোলা ইমানবিলাক বস্তু খাই দিলোঁ আৰু লাষ্টত হৈছে হাজমোলা বহুত ভাল বস্তু হ'ল হজম হৈ চব চাফা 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 আৰু যিহেতু মই এতিয়া এছিষ্টেণ্টে বহুত বেছি দৌৰি থাকিলে ভাগৰিব এছিষ্টেণ্টৰ কেনেকুৱা লাগিলে আজি আজি মোৰ লগত দৌৰি ধাপৰি
তৰি মানে আৰু নকও আৰু কি ভাগৰ লাগিছে ভাগ ভাল কিন্তু ডাউৰিয়া গটৰ গুলি হে আৰু দে আৰু হজম কৰো আৰু হজম হজম কই নহয় খেদাটো যিমান ভাগৰ দৌৰাটো হিমানে ভাগ কি কলো হে কলা জি শুনিলা গতিকে আজিৰ আমাৰ এই ব্যঞ্জন বৰ্ণৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ভাল লাগিছেনে ভালটো লাগিব লাগিব আৰু যদিছে ছাবস্ক্ৰাইব কৰি দিয়ক লাইক কৰি দিয়ক যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক ইয়াতকৈ বেছি ইণ্টাৰেষ্টিং ভিডিঅ' মই লৈ আৰু আহি আছোঁ এছিষ্টেণ্টক মানে খুৱাই বৈ আৰু অলপমান তাকত কৰিব লাগিব বহুত বেছি ভাগৰ লাগিলে আৰু মুখৰ সোৱাদটো যোনটো এইটো একেবাৰে খতম বৰবাদ বিগৰি গৈছে আৰু কালিলৈ মোৰ কি হয় নাজানো আৰু লেটিনত বাতি কাঢ়িব লাগে নেকি সেইটো নাজানো গতিকে আজিৰ এই ভিডিঅ'টো ইমানে বাই বাই জয় আই অসম।